Assalamu alaikum, namaskar, and a very good morning to all of you. This is Aziza Firdousi. Welcome to my channel, Learn With Me. Aji mo pahawo loisu, dohom shrenir, orthonitik bhugul or soturta oddhai, ohomor bhugul. Ohomor bhugul pohibo zaute, prathomete ami janibo lagibo, bhugul mane ki. তোমালোকে এটা বস্তু ভূগোল শব্দটিক দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে ভূ আৰু এটা হৈছে গুল মানে কি দুটা মিলি পেলাই আমাৰ কি হল ভূগোল ভূ শব্দৰ অৰ্থ হৈছে মাটি বা পৃথিৱী আৰু গুল শব্দৰ অৰ্থটো হৈছে কি গোলাকাৰ গতিকে আমি ইয়াৰ ভূতপত্তিগত বা শব্দগত অৰ্থৰ ফালৰ পৰা আমি ক'ব পাৰি যে ভূগোল শব্দটিৰ অৰ্থ হৈছে পৃথিৱী গোলাকাৰ ঠিক আছে তে আমি যদি ইয়াৰ এটা ডেফিনিশ্যন বা সূত্ৰ দাঙি ধৰিব বিচাৰোঁ তেতিয়াহ'লে ইয়াৰ সূত্ৰ এনেদৰে হ'ব যে গোলাকাৰ পৃথিৱীখনৰ উপৰিভাগৰ বিভিন্ন উপাদানৰ অৱস্থান আৰু সম্পৰ্কৰ অধ্যয়নেই হৈছে কি ভূগোল তোমালোকে সকলোৱে জানা যে আমি প্ৰাণীবোৰ কি কৰোঁ পৃথিৱীৰ যি উপাদান আছে পাহাৰ পৰ্বত নদ নদী গছ গছনি খেতি বাতি আদিৰ ওপৰত আমি কি কৰোঁ নিৰ্ভৰ কৰি চলোঁ বা সিহঁতেও আমাৰ ওপৰত কি কৰে নিৰ্ভৰ কৰে এই যে সিহঁত এই পৃথিৱীৰ বাকী উপাদানৰ লগত আমি প্ৰাণীবোৰ যিদৰে হাঙুৰ খাই আছোঁ বান্ধ খাই আছোঁ বা আমি যেনেদৰে নিৰ্ভৰ কৰি আছোঁ আমাৰ মাজত এটা কি হৈছে সম্পৰ্কৰ সৃষ্টি হৈছে এই সম্পৰ্ক আমি যিটো অধ্যায়ত অধ্যয়ন কৰোঁ সেই অধ্যায়টোকে কি বুলি কোৱা হয় ভূগোল বুলি কোৱা হয় ঠিক আছে ঠিক আছে এতিয়া বাৰু আমি কি বুজি পালোঁ ভূগোল বুজি পালোঁ এতিয়া আহিব আমাৰ কি অসমৰ ভূগোল মানে কি যে অসমৰ যি উপাদান আছে গছ গছনি নদ নদী পাহাৰ পৰ্বত বা আমাৰ কি প্ৰাণী জীৱ জন্তু এটা আনটোৰ ওপৰত আমি যেনেকৈ সম্পৰ্ক গঢ় দিছোঁ বা যেনেকৈ আমি বান্ধ খাই আছোঁ সেইটো বিষয় হৈছে কি আমাৰ অসমৰ ভূগোল তেনেদৰে আমাৰ ভাৰতৰ ভূগোল আছে আমাৰ কি আছে বিশ্ব ভূগোল আছে হয় নে নহয় ঠিক আছে বাৰু এতিয়া আমি জানিম কি এই ভূগোলনো আমি কিয় পঢ়িব লাগে ভূগোল পঢ়াৰ উদ্দেশ্যটো কি ভূগোল পঢ়াৰ উদ্দেশ্যটো হৈছে পৰিৱেশ অধ্যয়ন কৰা মানে আমি আমাৰ চৌপাশে যি পৰিৱেশ আছে সিহঁতৰ বিষয়ে অধ্যয়ন কৰাই হৈছে ভূগোলৰ একমাত্ৰ উদ্দেশ্য ঠিক আছে এতিয়া তোমালোকে তোমালোকৰ পাত্ৰ মেলি ল'ব পাৰা আমাৰ চতুৰ্থ অধ্যায় ভূগোল পাঠৰ অসমৰ ভূগোলটো তোমালোকে নিজৰ নিজৰ ঘৰত কিতাপত মেলি ল'ব পাৰা আমি ইমান সময় কি পঢ়িলোঁ ভূগোল বুজি পালোঁ এতিয়া আমি কি পঢ়িম যে এই অসমখন যে অসমখনৰ অৱস্থান আৰু ইয়াৰ চাৰিসীমা আমি অসমৰ বিষয়ে অকণমান জানিব লাগিব হয়নে নহয় ঠিক আছে আমি অসমৰ অৱস্থান যদি জানিব যাওঁ তেতিয়াহ'লে অসমখন ক'ত অৱস্থিত আমাৰ ভাৰতবৰ্ষৰ উত্তৰ পূব দিশত অসমখন অৱস্থিত আৰু ইয়াৰ চাৰিওফালে কি আছে ইয়াৰ চাৰিওফালে আছে দুখন বিদেশী ৰাষ্ট্ৰ ভূটান আৰু বাংলাদেশ আৰু সাতখন আমাৰ দেশৰেই ৰাজ্য আমাৰ কি কৰি আছে অসমখন আগুৰি আছে সেই সাতখন ৰাজ্য কি কি অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয় আৰু ছিকিম লগতে আমাৰ পশ্চিম দিশত কি আছে পশ্চিমবংগও আগুৰি আছে ঠিক আছে তোমালোকে এই কথাখিনি নোট ডাউন কৰিব পাৰা এতিয়া আমি কি পঢ়িম অসমৰ চাৰিসীমা অসমৰ চাৰিসীমা প্ৰথম উত্তৰে আছে কি আমাৰ অৰুণাচল প্ৰদেশ আৰু বিদেশী ৰাষ্ট্ৰ কি ভূটান আৰু দক্ষিণে আছে মিজোৰাম আৰু মেঘালয় পূবে আছে অৰুণাচল প্ৰদেশৰ এটা অংশ নাগালেণ্ড আৰু মণিপুৰ
पश्चिमे আছে কি পশ্চিমবঙ্গ ত্রিপুরা আৰু বিদেশী ৰাষ্ট্ৰ বাংলাদেশ অসম হৈছে আমাৰ উত্তৰ পূব ভাৰতৰ দুৱাৰ মুখ এইটো সোৱা আমাৰ কি গোটেইখিনি ভাৰতবৰ্ষৰ মেপ ঠিক আছে এই ভাৰতবৰ্ষ এইখিনি কি আমাৰ অসম হয় অসমৰ এই বগা বগা চাই আছে এই গোটেইখিনি আমাৰ কি হয় উত্তৰ পূব ভাৰতৰ ৰাজ্যবিলাক যেনেকৈ মেঘালয় মণিপুৰ ছিকিম তাৰপিছত ত্ৰিপুৰা নাগালেণ্ড এই সকলোবোৰ কি হৈ আছে আমাৰ এই কোলা কোলা এইখিনি কি হয় আমাৰ এইখিনি অসম আৰু বাকীখিনি আমাৰ উত্তৰ পূব ভাৰতৰ আন আন ৰাজ্য হয় আৰু অসমখনক কিয় ভাৰতবৰ্ষৰ দুৱাৰমুখ বুলি কোৱা হৈছে তোমালোকে চোৱা এই ভাৰতবৰ্ষৰ যিকোনো ৰাজ্যৰ পৰা যদি আমাৰ অসমত বা উত্তৰ পূব ভাৰতৰ বেলেগ ৰাজ্যত প্ৰৱেশ কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ কি কৰিব লাগে এই ফালেদি কি কৰে আহি পেলাই অসমখন পাৰ হৈ পেলাইহে বাকী ৰাজ্যবোৰত কি কৰিব লাগে যাব লাগে সেইটো কাৰণে অসমখনক কি কোৱা হয় উত্তৰ পূব ভাৰতৰ কি কোৱা হয় দুৱাৰদলি বা দুৱাৰমুখ বুলি কোৱা হয় ঠিক আছে এই বাহিৰা বিদেশী ৰাষ্ট্ৰ হওক এইফালে মানে উত্তৰ পূব ভাৰতৰ চাৰিওফালে থকা বিদেশী ৰাষ্ট্ৰ হওক বা এই উত্তৰ পূব ভাৰতৰ আন আন ৰাজ্যই হওক ইয়াৰ পৰা যদি ভাৰতৰ বেলেগ ৰাজ্যত যাব বিচাৰে তেতিয়া অসমখন পাৰ হৈহে যাব লাগে তেতিয়াহ'লে কি কোৱা হয় যে সেইটো কাৰণে কোৱা হয় যে অসমখন হৈছে উত্তৰ পূব ভাৰতৰ কি দুৱাৰ মুখ ঠিক আছে উত্তৰ পূব ভাৰতৰ আৰু এখন মেপ চোৱা এইটো হৈছে আমাৰ কি উত্তৰ পূব ভাৰতৰ মেপ এইটো চোৱা এই কোলা কোলা এইখিনি কি হয় আমাৰ অসম হয় আৰু এইফালে আমাৰ উত্তৰ ফালে কি আছে তোমালোকে যদি দিশটো চিনি নোপোৱা তেতিয়া ইয়াত চোৱা যে ওপৰ ফালে আমাৰ কি থাকে উত্তৰ থাকে আমাৰ তলফালে কি থাকে দক্ষিণ থাকে এইফালে আমাৰ কি থাকে পূব থাকে আৰু এইফালে আমাৰ কি থাকে পশ্চিম থাকে ঠিক আছে গতিকে আমাৰ এই গোটেইখিনি উত্তৰ পূব ভাৰতৰ গোটেই মেপটো চোৱা যে আমাৰ অসম এইখন হয় অসমৰ উত্তৰে কি আছে অৰুণাচল প্ৰদেশ আমাৰ এইফালে কি আছে নাগালেণ্ড মণিপুৰ তাৰপিছত এইফালে চোৱা দক্ষিণ ফালে মিজোৰাম আছে এইফালে আমাৰ কি হয় ত্ৰিপুৰা মেঘালয় মানে উত্তৰ পূব ভাৰতৰ কি হৈ আছে মাজভাগত অসমখন আছে আৰু চাৰিও দিশে কি আছে আমাৰ অন্য অন্য ৰাজ্যবোৰ আছে ঠিক আছে এতিয়া আমি ইমান সময় কি পঢ়িলোঁ ভূগোল পঢ়িলোঁ অসমৰ চাৰিসীমা অসমৰ অৱস্থান আমি পঢ়িলোঁ অসমৰ ভূগোল থুলমূলকৈ আমি বুজি পালোঁ ঠিক আছে এতিয়া আমি কি পঢ়িম জনসংখ্যা আৰু বসতি এইটো পঢ়াৰ আগতে আমি বুজি পাব লাগিব জনসংখ্যা মানে কি আৰু বসতি মানে কি জনসংখ্যা হৈছে মানুহৰ সংখ্যা আৰু বসতি মানে হৈছে কি এই জনসংখ্যাবিলাক য'ত বাস কৰি আছে সেই ঠাইডোখৰক একেলগে কি বুলি কোৱা হয় বসতি বুলি কোৱা হয় মানে এই মানুহবোৰ ক'ত বাস পাতি আছে ক'ত থাকি আছে সেই ঠাইডোখৰে হৈছে কি এই মানুহবিলাকৰ কি বসতি ঠিক আছে সূৰ্যৰ কেন্দ্ৰৰ পৰা অসমৰ অৱস্থিতি বা অৱস্থান কিমান দূৰত আছে আমাৰ 24 degrees 09 minutes উত্তৰাখাংখৰ পৰা কিমান 27 degrees 58 minutes উত্তৰাখাংখলৈ আৰু কিমান 89 degrees 44 minutes পূব দ্ৰাঘিমাংশৰ পৰা 96 degrees 01 পূব দ্ৰাঘিমাংশলৈ কি হৈ আছে বিস্তৃত হৈ আছে এতিয়া যদি আমি অসমৰ মাটিকালি ক'ব যাওঁ তেতিয়াহ'লে চোৱা ভাৰতবৰ্ষৰ যিমান মাটিকালি আছে তাৰ পৰা 2.4% মাটিকালি ক'ত আছে আমাৰ অসমত আছে ইয়াত যদি আমি কি কৰোঁ বৰ্গ কিলোমিটাৰ হিচাপত ধৰোঁ তেতিয়াহ'লে 78,438 বৰ্গ কিলোমিটাৰ অসমৰ মাটিকালি আছে আমি অসমৰ কি জানিলোঁ মাটিকালি জানিলোঁ এতিয়া আমি জানিম কি অসমৰ কিমান জনসংখ্যা আছে এই লোকপিয়ল শব্দটো চাই আছা এই লোকপিয়ল শব্দটোৰ অৰ্থ হৈছে যে আমাৰ ভাৰত চৰকাৰে কি কৰে প্ৰতি 10 বছৰৰ মূৰে মূৰে কি কৰে মানুহৰ মানে জনসংখ্যাৰ হিচাপ কৰে তে কি কৰা হৈছিলে
2011 চনত এটা হিচাপ কৰা হৈছিলে, তেতিয়া ভাৰতৰ যিমান জনসংখ্যা আছিলে সিমান জনসংখ্যাৰ পৰা মাত্ৰ 2.6% লোক অসমত বাস কৰি আছিলে। তেতিয়া অসমৰ জনসংখ্যা আছিলে কিমান? 3,12,00,000। আৰু ইয়াৰে আমাৰ পুৰুষৰ সংখ্যা আছিলে কিমান? 1,59,00,000। আৰু মহিলাৰ সংখ্যা আছিল 1,52,00,000। ঠিক আছে, যদি আমি এই কথাষাৰ এই টেবুলখনত লিখা আছে, আমি টেবুলখন চাওঁ। ইয়াৰ চোৱা জনসংখ্যাৰ বৈশিষ্ট্য, 2001 চনৰ আমাৰ তথ্য আৰু 2011 চনৰ তথ্য। শিক্ষিতৰ হাৰ আছিলে তেতিয়া আমাৰ কিমান? 63.25 2001ত, আৰু 2011ত আছিলে আমাৰ কি? 72.19। মানে আমাৰ কি আছিলে, 2001তকৈ 2011ত শিক্ষিতৰ হাৰ অকণমান বাঢ়িছে। লিংগ অনুপাত চোৱা, মানে পুৰুষ মহিলাৰ অনুপাত, 1,000 পুৰুষৰ বিপৰীতে মহিলাৰ সংখ্যা কিমান আছিলে আমাৰ 2001 চনত? 935 জন আছিলে আমাৰ কিমান? মহিলা। 1,000 পুৰুষ আৰু 935 জন আছিলে কিমান? আমাৰ মহিলা। আৰু তাত আছিল 1,000 পুৰুষ আৰু 2011 চনত আমাৰ কিমান হ'ল? 958 জন কিমান? আমাৰ মহিলা। তেতিয়াহ'লে আগতকৈ মহিলাৰ সংখ্যা এতিয়া কি হৈছে? অকণমান বৃদ্ধি পাইছে। এতিয়া আমাৰ ভ্ৰূণ হত্যা কৰা নহয়, ভ্ৰূণ হত্যা কৰাটো কি হয়? দণ্ডনীয় আইনমতে। গতিকে সেইটোৰ কাৰণে লাহে লাহে আমাৰ মহিলাৰ সংখ্যা বাঢ়ি গৈ আছে, প্ৰায় সমানে হৈ গৈ আছে ন। এতিয়া চোৱা গাঁৱলীয়া জনসংখ্যা, 2001 চনত গাঁৱলীয়া জনসংখ্যা কিমান আছিলে? 87.10 ন, 10। এতিয়া চোৱা গাঁৱলীয়া জনসংখ্যা ইমান আছিলে, আৰু আমাৰ কি গাঁৱলীয়া জনসংখ্যা 2011 চনত কিমান আছিলে? 85.90। মানে কি, আগতকে গাঁৱলীয়া জনসংখ্যা আগত বেছি আছিলে, এতিয়া লাহে লাহে কমিছে। ঠিক আছে, ইয়াত এটা ৰিজন আছে। এই ৰিজনটোনো কি হয়, এইখিনি চাৰ্ট চাই লওঁ, তাৰপিছত ৰিজনটো কম। ঠিক আছে, নগৰীয়া জনসংখ্যা চোৱা, আগতে 12.90, এতিয়া বৰ্তমান কি আছে? 14.00 কিমান? 0.09। এতিয়া আমাৰ কি চোৱা, নগৰীয়া জনসংখ্যা চোৱা। এতিয়া নগৰৰ জনসংখ্যা চোৱা, শতাংশত কি লিখা আছে? 12.90। আৰু মানে 2011 চনত আমাৰ কিমান? 14.09 ন। আগতে কি আছিলে, নগৰীয়া জনসংখ্যা অকণমান কম আছিলে, এতিয়া অকণমান বৃদ্ধি পাইছে। আগতে গাঁৱলীয়া জনসংখ্যা অকণমান বেছি আছিলে, এতিয়া অকণমান কমিছে। তাত এটা কি আছে, আমাৰ কাৰণ আছে, এই কাৰণটো মই বুজাম। জাষ্ট এইখিনি কৈ লওঁ, ঠিক আছে। অনুসূচিত জাতিৰ সংখ্যা, ইয়াত চোৱা অনুসূচিত শব্দটোৰ অৰ্থ কি? অনুসূচিত বহুত মানুহে কি বুজি নাপায়। অনুসূচিত জাতি হৈছে আমাৰ কি, মানে ইংৰাজীত যদি আমি ক'ব যাওঁ, শ্বেডুল কাষ্ট। মানে কি, চৰকাৰে কিছুমান জাতিক কি কৰা, কি কৰে, তাত তালিকাভুক্ত কৰে, লিষ্টেড কৰি পেলাই, তালিকাত এটা হেৰি কৰি পেলাই কিছুমান মানুহক, যে ইহঁত কি হয়, একদম মানে তল খাপৰ, নিম্ন খাপৰ মানুহ, ইহঁতক যদি আমি কি কৰিব লাগে, অকণ সুবিধা পাতি বেছি দিব লাগে। সেইকাৰণে সেই কিছুমান জাতিৰ মানুহক কি কৰে, এটা লিষ্টত বা এটা তালিকাত কি কৰে, অন্তৰ্ভুক্ত কৰে। সেইটো কাৰণে এই সেই জাতিটোক কি কোৱা হয়, অনুসূচিত জাতি। সেই অনুসূচিত জাতিৰ সংখ্যা, মানে চৰকাৰে তালিকাভুক্ত কৰা জাতিৰ সংখ্যা কিমান? 7.41 চনত আছিলে, আৰু 2011 চনত 7.15, মানে প্ৰায় যেন একেই লাগিছে, ইমান এটা ডিফাৰেঞ্চ হোৱা নাই ন। তো অনুসূচিত জনজাতি, আগৰটো আছিলে জাতি, এতিয়াটো হৈছে কি, জনজাতি। অনুসূচিত মানে চৰকাৰে কি কৰা, মানে তালিকাভুক্ত কৰা, হা। এতিয়া জনজাতি, মানে আমি এটা শুনিছিলো ST ন, ST মানে কি, শ্বিডুল ট্ৰাইব, যিবিলাক ট্ৰাইবেল মানুহ আছে, সেই ট্ৰাইবেল মানুহবিলাকক কি বুলি কোৱা হয়, অনুসূচিত জনজাতি। এই আমাৰ অসমত অনুসূচিত জনজাতিৰ সংখ্যা কিমান? 12.41, আৰু ইয়াত 12.45, মানে প্ৰায় একে যেন আছে। ঠিক আছে, এতিয়া চোৱা এই মানে তালিকাটো গোটেই সবিশেষ আমাৰ ইয়াত দিয়া আছে। এতিয়া ইয়াৰ ৰিজনটো কি হৈছে তুমি চোৱা, যে আমাৰ কি আছিলে আগতে, এতিয়া চোৱা যে
আগতে 2001 চনতে আমাৰ কি আছিলে, গাঁৱৰ জনসংখ্যা 87% আছিলে, 87% আছিলে। এতিয়া 2011 চনত আমাৰ কমি গ'ল। আগতে নগৰীয়া জনসংখ্যা অকণমান কি আছিলে, কম আছিলে, এতিয়া বাঢ়ি গ'ল। তাৰ ৰিজনটো হ'ল যে মানুহে কি কৰে, বিভিন্ন সুবিধাৰ কাৰণে, যে খোৱা বোৱা, স্কুল কলেজ পাতি, বা নিজৰ কি নিযুক্তিৰ কাৰণে, বা বিভিন্ন ধৰণৰ অফিচ আদালত কি হয় নগৰতে বেছি দেখা যায়। নগৰীকৰণ যিহেতু আমাৰ অসমৰ লগতে গোটেই বিশ্বতে কি হৈছে, বৃদ্ধি হৈ আছে, তেতিয়া নগৰত আমাৰ গাঁৱতকৈ বেছি কি পোৱা যায়, সুবিধা পোৱা যায়। সেই সুবিধাৰ কাৰণে কি কৰা হয়, নগৰত লাহে লাহে গাঁৱৰ পৰা মানুহবোৰ কি হৈছে, নগৰত যাব ধৰিছে। ঠিক আছে, নগৰত কি সুবিধা পোৱা যায়, চোৱা নগৰত স্কুল কলেজৰ সুবিধা বেছিকে পোৱা যায়, বিভিন্ন চাকৰিৰ কাৰণে মানুহবিলাক গাঁৱৰ পৰা কি কৰিব লগা হৈছে, নগৰত যাব লগা হৈছে। তোমালোকৰ গাঁৱতে এক্সাম্পল আছে, বহুতো এনেকুৱা ডক্টৰ আছে, সিহঁতৰ নিজৰ চাকৰিৰ কাৰণে, বৃত্তিৰ কাৰণে সিহঁতক ক'ত যাব লগা হৈছে, নগৰত যাব লগা হৈছে। আগতে ঘৰ পাতি ক'ত বাস কৰিছিলে, গাঁৱত বাস কৰিছিলে, এতিয়া ঘৰ বাৰী লৈ পেলাই সিহঁতে ক'লৈ গুচি গ'ল, নগৰলৈ গুচি গ'ল। এতিয়া এই মানুহবিলাক আগতে গাঁৱত বাস কৰিছিলে, গাঁৱৰ সংখ্যা জনসংখ্যা বেছি আছিলে, এতিয়া এই মানুহবোৰে নিজৰ চাকৰিৰ কাৰণে, ল'ৰা ছোৱালীৰ লিখা পঢ়াৰ কাৰণে, বিভিন্ন সুবিধা উপভোগ কৰিবৰ কাৰণে সিহঁতে ক'লৈ গুচি গ'ল, নগৰলৈ গুচি গ'ল। তেতিয়া আগতে নগৰৰ জনসংখ্যা কম আছিলে, এই মানুহবিলাক যোৱাৰ লগে লগে সিহঁতৰ জনসংখ্যা কি হৈ গ'ল, বাঢ়ি গ'ল। সেইটো কাৰণে যে 2001 চনৰ যিমান জনসংখ্যা 87% আছিলে আমাৰ গাঁৱত, আৰু তাৰপিছত লাহে লাহে কি হৈ গ'ল, কমি হৈ গ'ল, কমি গ'ল। তাৰপিছত নগৰীয়া জনসংখ্যা আছিলে অকণমান কম, 12%, তাৰপিছত আৰু অকণমান বাঢ়ি 2011 চনত কি হৈ গ'ল, 14% হৈ গ'ল। মানে লাহে লাহে সেইটো কাৰণে মানুহৰ বিভিন্ন সুবিধা উপভোগ কৰিবৰ কাৰণে, নিজৰ সুবিধা অনুযায়ী সিহঁতে লাহে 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 নগৰমুখী হৈ গ'ল মানুহবিলাক। আৰু এটা বস্তু চোৱা, যে ভাৰতবৰ্ষৰ আন আন ৰাজ্যৰ দৰে অসমতো নগৰীকৰণ প্ৰক্ৰিয়া অব্যাহত আছে। ঠিক আছে, নগৰীকৰণ প্ৰক্ৰিয়া মানে কি, যে এতিয়া আমি এটা বস্তু চাব পাৰোঁ যে লাহে লাহে নগৰীকৰণ প্ৰক্ৰিয়া মানে কি, লাহে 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 নগৰবোৰ বৃদ্ধি হ'বলৈ ধৰিছে ন। আগতে তোমালোকে নিজৰ জেগাতে এটা এক্সাম্পল চাব পাৰা, আগতে সৰুতে আমি যিডোখৰ ঠাইত কোনো এটা দোকান বজাৰ একো দেখা পোৱা নাছিলোঁ, এতিয়া বৰ্তমান বহুতো দোকান, বহুতো বজাৰ আমি দেখিবলৈ পাইছোঁ। যে বজাৰবিলাক লাহে লাহে ঠাইবোৰ, চাৰিআলিবোৰ, তিনিআলিবোৰ কি হ'ব লৈছে, বজাৰ হ'ব লৈছে। আৰু কিছুমান আগৰ ডাঙৰ ডাঙৰ বজাৰবোৰ লাহে লাহে কি হ'ব লৈছে, ডাঙৰ ডাঙৰ বজাৰবিলাক কি হ'ব লৈছে, নগৰ হিচাপে পৰিগণিত হৈ গৈ আছে। এতিয়া চোৱা আমাৰ হোজাইটোকে চোৱা, যে হোজাই আগতে কি নাছিলে, নগৰ, হোজাই নগৰ আছিলে, কি নাছিলে, জিলা নাছিলে। কিন্তু কি হয়, হোজাই এতিয়া লাহে লাহে কি হ'ল, হোজাই এটা মানে মহকুমা আছিলে ন, এতিয়া লাহে লাহে সি জিলাত পৰিণত হৈ গ'ল। যেতিয়া যিমান সিহঁতে মানে সা সুবিধাবোৰ, বিভিন্ন হেৰিবোৰ বঢ়াই লয়, তেতিয়া মানুহৰ সুবিধা অনুযায়ী জিলা কি কৰা হয়, মানে বৃদ্ধি কৰা হয়, নগৰ বৃদ্ধি কৰা হয়, এনেকুৱা কৰা হয় ন। তে প্ৰতিখন মানে কি আছে, নগৰৰ প্ৰক্ৰিয়াটো অব্যাহত হৈ আছে, মানে কণ্টিনিউৱাছলি গৈ আছে, মানে চলিত আছে ন। যে সেইটো কাৰণে নগৰ ৰাজ্যখনত নগৰৰ জনসংখ্যা লাহে লাহে কি হৈ আছে, বৃদ্ধি হৈ আছে। নগৰ বাঢ়িছে, চহৰ বাঢ়িছে। 2011 চনৰ লোকপিয়ল তথ্য মতে অসমত কি আছে, 7খন প্ৰথম শ্ৰেণীৰ আৰু 6খন কি দ্বিতীয় শ্ৰেণীৰ নগৰ আছে, হয় নহয়? এনেকুৱা আমাৰ অসমত বহুত নগৰ আছে। কিছুমানক কি বুলি কোৱা হয়, প্ৰথম শ্ৰেণীৰ নগৰ, আৰু কিছুমানে কি বুলি কোৱা হয়, দ্বিতীয় শ্ৰেণীৰ নগৰ। এতিয়া চোৱা আমি এই লিষ্টত চাব পাৰোঁ, প্ৰথমে আমি বুজি ল'ম যে লোকপিয়লৰ তথ্য মতে যিখন নগৰত কি আছে, 1,00,000 বা তাতোতকৈ বেছি জনসংখ্যা আছে, সেই নগৰবিলাকক কি বুলি কোৱা হয়, প্ৰথম শ্ৰেণীৰ নগৰ। আৰু 50,000ৰ পৰা 1,00,000ৰ তলত, কিন্তু 50,000ৰ ওপৰত যিবিলাক হেৰি আছে, কোৱা হয় দ্বিতীয় শ্ৰেণীৰ নগৰ বুলি কোৱা হয়। আমাৰ অসমত বহুতো সৰু বৰ নগৰ আছে, কিছুমানক প্ৰথম শ্ৰেণীৰ নগৰ আৰু কিছুমানক কি বুলি কোৱা হয়, দ্বিতীয় শ্ৰেণীৰ নগৰ বুলি কোৱা হয়। ঠিক আছে, এতিয়া চোৱা আমাৰ কিছুমান নগৰৰ নাম, যে গুৱাহাটী প্ৰথম শ্ৰেণী, শিলচৰ কিমান, আমাৰ শিলচৰটো প্ৰথম শ্ৰেণীৰ নগৰ, ডিব্ৰুগড় প্ৰথম শ্ৰেণী, যোৰহাট প্ৰথম শ্ৰেণী, নগাঁও প্ৰথম শ্ৰেণী, তিনিচুকীয়া প্ৰথম শ্ৰেণী, আৰু তেজপুৰ আমাৰ প্ৰথম শ্ৰেণীৰ নগৰ। ঠিক আছে, এতিয়া চোৱা দ্বিতীয় শ্ৰেণীৰ নগৰবিলাক কি,
দ্বিতীয় শ্রেণীচোৱা ধুবুৰী, ডিফু, উত্তৰ লখিমপুৰ, কৰিমগঞ্জ, শিৱসাগৰ আৰু গোৱালপাৰা। ইয়াত প্ৰথম শ্ৰেণীৰ নগৰৰ ভিতৰত নগৰৰ জনসংখ্যা আটাইতকৈ বেছি দেখা গৈ আছে, যিহেতু কিমান একক, দশক, শতক, হাজাৰ, অযুত, লাখ, ন লাখ ন। তাৰপিছত চোৱা লাখৰ ঘৰত যদি আমি চাওঁ, আটাইতকৈ ডাঙৰ সংখ্যাটো ক'ত আছে, গুৱাহাটীতে আছে। আমাৰ কি শিলচৰটো ক'ত আছে, 2 লাখ ন, মানে শিলচৰটো দ্বিতীয়, মানে প্ৰথম শ্ৰেণীৰ নগৰ দ্বিতীয় নগৰটো কি শিলচৰ। আৰু আটাইতকৈ কম প্ৰথম শ্ৰেণীৰ নগৰ ভিতৰত আটাইতকৈ কম জনসংখ্যা ক'ত আছে আমাৰ, একক, দশক, শতক, হাজাৰ, অযুত, লাখ, একক, দশক, শতক, এইটো আমাৰ তেজপুৰত আছে ন। সেই তেনেদৰে আমাৰ কি আছে, আটাইতকৈ জনসংখ্যা দ্বিতীয় শ্ৰেণীৰ নগৰত জনসংখ্যা ক'ত বেছি, ধুবুৰীত বেছি, আৰু আটাইতকৈ কম ক'ত, গোৱালপাৰাত আটাইতকৈ কম। ঠিক আছে, পিছলৈ আমি পিছৰ ভিডিঅ'ত আমি কি পঢ়িম, জনসংখ্যাৰ বৃদ্ধিৰ ধাৰা। ঠিক আছে, তোমালোকে যদি এইখিনি পঢ়ি ভাল পাইছা, তেতিয়াহ'লে যদি তোমালোকৰ প্ৰয়োজন হয় যে আৰু মই তোমালোকক ভিডিঅ' এনেকৈ বনাই দিওঁ, তেতিয়াহ'লে তোমালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিবা, তে মই নিশ্চয় তোমালোকৰ কাৰণে আৰু ভিডিঅ'